राज्यसभा निर्वाचन हर्स ट्रेडिंग हबई हर्स ट्रेडिंग एक्सपार्ट राज्य मूल आसन प्रदेश कांग्रेस मुख्य कार्यालय बृहस्पतिबार आयोजित संबदम यह महाभियोग प्रदेश कांग्रेस सभापति भूपेन बरार हर्स ट्रेडिंग एक्सपार्ट जन तो मूल आसन बहि और इतना कल घोषणा कर ट्रेक रेकर्ड आई हर्स ट्रेडिंग हर्स ट्रेडार जन बहि गए यू आशंका नायकिया बोलो अपनी कब ना जैसे हर्स ट्रेडार आए हर्स ट्रेडिंग हम पे कांग्रेस सभापति मते राज्यसभा निर्वाचन विधायनी दल बैठक पीछे दले सिद्धांत ग्रहण कर विधायनी दल मंत्य अबिहने किधान्त ग्रहण नक प्रदेश कांग्रेस राज्यसभा प्रार्थित सम्पर्क आलोचना कर समय भबा ना और जैसे आम विधायनी दल आलोचना तो नब तक मतमत सम्पूर्णरूपे विस्तारित भावे गम नपाम आम एक कथ कब विचरा ना विधायनी दल विधायक भोट दी जिस भोटदाता आम विधायक आए प्रथम तक मतमत तो लै लं तार पास आम जीख आलोचना हम आपलक सम्पूर्ण राजभवें उल्लेख्य राजीव भवन आयोजित एक संबदम सांबादिक सम्बोधन कर प्रदेश कांग्रेस सभापति भूपेन बरा और सांसद प्रद्युत বৰদলৈয়ে आसन्न राज्यसभा निर्वाचन और कईबाटो गुरुत्वपूर्ण विषयक मंत्य कर भूपेन बरा और प্रद्युत বৰদলৈয়ে বিজেপিয়ে কংগ্ৰেছ বিৰুদ্ধে চলাইছে অপপ্ৰচাৰ পঞ্জাবৰ ঘটনাক লৈ বিজেপিৰ অপপ্ৰচাৰ কংগ্ৰেছৰ সভাপতিজনে এই অভিযোগ উত্থাপন কৰে বিজেপিৰ বিৰুদ্ধে সমান্তৰালভাৱে ভূপেন বৰাই কয় মোদীৰ সভাত মানুহ নহল সেইবাবেই অজুহাত দেখুৱাই উভতিল মোদী প্ৰতিবাদী কৃষকে জনা নাছিল মোদীৰ যাত্ৰাপথ সম্পৰ্কে পঞ্জাবত সংঘটিত হোৱা ঘটনাক এক অজুহাত বুলিহে মন্তব্য কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে 70,000 লোকের অংশগ্রহণ হব বলে ধারণা করা এই সভাত আহিছিল মাত্র 5,000 মানুষ ফলত নিরাপত্তাজনিত অজুহাত দেখায় মোদি উভতি গল দিল্লি সকলে গম পাইছে যে মোদি ডাঙরিয়ার যখন সভা আছিল তাত 70,000 মানুষ আহিব বলি পেলায় লক্ষ্য স্থির করে তেখেতকলে সভাস্থলী প্রস্তুত করেছিল আর মোদি ডাঙরিয়া যেতিয়া ভাটিন্দা এয়ারপোর্ট আহি পালে ভাটিন্দা এয়ারপোর্টৰ পৰা সভাস্থলীলৈ হেলিকপ্টাৰ যোগে অহা কথা আছিল আৰু সেই মুহূৰ্তলৈকে সভাত ইতিমধ্যে সেই ভিজুৱেলবিলাক প্ৰকাশ হৈছে যে মাত্ৰ 5,000 মানুহ আছিল বুলি কেবাখনো ৰাষ্ট্ৰীয় কাকতে ইতিমধ্যে প্ৰকাশ কৰিছে আৰু সেই কথাটো পঞ্জাবৰ ৰাজ্যে বিজেপিৰ লগত নাই প্ৰধানমন্ত্ৰীজনক যে আদৰণি জনাবলৈ পঞ্জাবৰ ৰাজ্যে প্ৰস্তুত নহয় সেই কথাটো যাতে গাব দিবৰ কাৰণে আজি বিজেপিয়ে প্রত্যেকখন রাজ্যত এটা অপপ্রচার লিপ্ত হয়েছে একেই অভিযোগ কংগ্রেস সাংসদ প্রদ্যুত বৰদলৈৰো সভাত মানুহ নথকাৰ বাবেহে প্রধানমন্ত্রী নরেন্দ্র মোদী এনে অজুহাত দেখুৱাইছিল বুলি মন্তব্য করলে প্রদ্যুত বৰদলৈয়ে আমার প্রধানমন্ত্রী ডাঙরিয়ায় সেই সভাখনলৈ নুযার সিদ্ধান্ত ললে যেতিয়া দেখিলে যে তাত মানুহ নাই কিন্তু কিবা এটা তো বিচাৰিব লাগিব দুখ এটা দিব লাগিব আমার অসমে দেখার কথাই আছে যে নাচিব নাজানিলে সুকাল সুতালখন বেকা গতি উর্বর মস্তিষ্কর সুতরাং উপায় এটা বিচারি পালে আর গোটাই দুঃখ এটা পাঞ্জাব সরকারের হাততে দিছে যে প্রধানমন্ত্রীর নিরাপত্তা জনিত নিরাপত্তা দিবল ব্যর্থ হওয়ার কারণেহে প্রধানমন্ত্রী ঘুরি আহিবলগা হয় পাঞ্জাবত প্রতিবাদী সত্তায় পাঞ্জাবর কৃষকে প্রধানমন্ত্রী ডাঙরিয়াক তালৈ গৈ সভা করাত বাধা দিছিলে বা তালৈ যোৱাটো বিচৰা নাছিলে আৰু সেই কাৰণে স্বতঃস্ফূৰ্তভাৱে প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ সেই সভাখন অধিকাংশ লোকেই বৰ্জন কৰিছে ৰাজ্যসভাৰ নিৰ্বাচনৰ পূৰ্বে ৰাজনৈতিক বাদানুবাদ পূৰ্ণগতিত চলিছে ৰাজ্যত ৰাজ্যসভাৰ নিৰ্বাচনত অসমত খালী হ'বলগীয়া দুইখন আসন নিজৰ দখললৈ নিয়াৰ বাবে চেষ্টা চলাব বিজেপিয়ে তাৰ বাবে হৰ্চ ট্ৰেডিঙৰ আশংকাত ভুগিছে প্ৰদেশ কংগ্ৰেছ এই আশঙ্কার স্পষ্ট করেছে কংগ্রেসের বৃহস্পতিবার সংবাদমেলে ভিডিও জার্নেলিস্ট বনজিতর সহযোগত কনক শইকীয়ার রিপোর্ট দ্য নিউজ প্লাস।